গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি হৈছে 7 আগষ্ট। তো 15 আগষ্ট আহি আছে। তো আমাৰ টংলা টাউনত 15 আগষ্ট আহি থকাৰ কাৰণে কি কি কৰি আছে চাওঁগৈ আজি মৰ্ণিং ৱাকৰ লগতো। এই দুদিন আকৌ ওলাব পৰা নাছিলোঁ মৰ্ণিং ৱাকত বৰষুণৰ কাৰণে। বৰষুণ দি আছিল, যোৱাকালিও এনেকুৱা টাইমতে বৰষুণটো আৰম্ভ হৈ গ'ল আৰু বহুত জোৰত দি আছিলে বৰষুণ, সেইকাৰণে ওলাব নোৱাৰিলোঁ। টংলা টাউনত কি কি উন্নত কৰিছে 15 আগষ্ট আহি থকা বুলি, আৰু আগৰ পৰা যিবোৰ ভঙা চিঙা কিবা আছে সেইবোৰো দেখুৱাম আজি। ৰাস্তা ঘাটৰ অৱস্থাবোৰো দেখুৱাম, ক'ত ক'ত কি বেয়া। তো চাওক, ইয়াতে এনেকৈ হৈ আছে ভৰিবোৰ। ষ্টেচনৰ যোৱা পথত ৰেল লাইনৰ ওচৰতে আৰু এইবোৰ ইয়াতে থকাৰ পৰা জগাটো অলপ লেতেৰা হৈছে, আগি মুঠি থৈ দিয়ে ইয়াতে ছাইডতে, গোন্ধত আহিব নোৱাৰা হৈছে এইকাৰণে। আৰু এইকাৰণে ৰেলৱে কিবা কাম চলি আছে আৰু ৰাস্তাটোতো আগতেও দেখুৱাইছোঁ, চাওক কেনেকৈ পানী জমি আছে, মাজত পুখুৰী আনি গৈছে। এইটো চাইডে গাড়ী আহিব লাগে, সেইটো চাইডে ভিৰ লাগি গ'লে এক্সিডেণ্ট হোৱাৰহে ভয় হয়। চাওক কেনেকুৱা অৱস্থা হৈছে পানী, দুই চাইডে অলপ অলপ জাগা আছে আৰু ইয়াতে ৰেলৱে কিবা কাম চলি আছে। আৰু এইখিনি চাওক, একদম ৰেল লাইনটোৰ লগতে ভঙা ৰাস্তাটো আৰু এইপিনে শিল। এই হৈছে টংলাৰ উন্নয়ন, আৰু আগত গৈ দেখুৱাই আছোঁ ৰাস্তাটো সৰু হৈ গৈছে অলপ। আৰু ইয়াত চাওক তলত মৰ্ণিং ৱাকত আহিছোঁ, কিন্তু এইবোৰৰ কাৰণে উশাহ ল'ব নোৱাৰি, ইয়াতে নাকত সোপা দি পেলে পাৰ হ'ব লাগে, যি দুৰ্গন্ধ। আৰু এইখিনি ঠাই চাওক, দুই চাইডে দোকান আৰু এইখানে ষ্টেচনটো আছে। অলপমান পিছত এফচিয়াৰ গাড়ীবোৰ আহিব আৰু গেডাৰিং হৈ যাব, ইয়াতে জাম হৈ যাব পূৰা। ৰাস্তাবোৰো ডাঙৰ নকৰে, বিল্ডিংবোৰ ভাঙিব লাগিব কাৰণে হেৰি নহয়। আৰু এয়া চাওক, এইখন নাইকা ব্ৰিজ আৰু ইয়াতে ভঙা এনেকুৱা, একদম ইটো মাথাৰ পৰা সিটো মাথালৈ ভঙা। আৰু সিটো চাইডেও আছে, আৰু মেইন চাৰিআলিটো ক'বই নালাগে, তাতে আৰু ভঙা আছে, মেইন চাৰিআলিটোৱে ভঙা, যিটো টংলা টাউনৰ মেইন পইণ্ট তাতে ভঙা আছে। এই চাওক আগত এইখিনি কেনেকুৱা ভঙা ইয়াতে। আৰু এতিয়া দেখা পাব টংলা চাৰিআলি পইণ্টটো, চাৰিপিনৰ পৰা গাড়ী মটৰ আহে, কিন্তু ইয়াতে অৱস্থা চাওক ৰাস্তাৰ এইবোৰ ভঙা। এনেকৈ শিল শিলবোৰ পৰি আছে, এইখিনি গাঁত এটা আছিলে দুদিন আগত, বন শিল বালি দি পেলাই অলপ ফিল আপ কৰি দিছে, সেইকাৰণে এক্সিডেণ্টো হৈ আছে এই জেগাটোত।
ফিল বুড়ো ফিলিপ পরে এখন টংলা হাই সেকেন্ডারি স্কুল কোনোবাদিনা ভিতর গো দেখাম এইখানতে পড়েছিল ক্লাস টেনলৈকে ইয়ারপর মেট্রিক দিছিল আর এখানে এস পি কেফে এন্ড রেস্টুরেন্ট আর এখানে 15 আগস্ট আহি থাকা সাগে এই কারণেই পড়েছে এই কামটো ওয়ালবোর কালার দিছে আর গছপুলি লগাইছে ওয়ালবোর সাই কিনারে কিনারে আর ইয়াতে এখন নতুনক এখন দোকান দিছে ইয়াতে ফাস্টফুডর সকলবর বস্তু 50 টাকাত পায় দেখাইছো ইয়ারে আগর একটা ভিডিওত আর কমা কি বলি এখন ইলেকট্রনিক বাইক স্কুটির দোকান আহি আছে ইয়াতে হব ডিলারটো এই সম্মুখত কমা কি হাই সেকেন্ডারি স্কুলের একদম অপোজিটত আছে গেম্বো খোঁজ হওয়া দোকানখানের সম্মুখত ইলেকট্রনিক্স টু হুইলার দোকান হবো এখন ডিলার হবো আর এখানে চাওক সূর্যটো কি সুন্দরকৈ উলিয়াইছে ৰাতিপুৱাৰ সময়ত ৰাতিপুৱা সময়ত মৰ্ণিং ৱাকত আহি পেলাই এনেকৈ ট্ৰাক ডাম্পাৰবিলাক চলাচল কৰি থাকে পৰিৱেশটো এনেকৈ নষ্ট হয় তো মৰ্ণিং ৱাকত আহি ফ্ৰেছ বতাহ এটা খাম বুলি আহিব নোৱাৰে ল'ব বুলি ফ্ৰেছ বতাহ লোৱাৰ আশা কৰি আহি লাভ নাই টাউনত তো ফ্ৰেছ হাৱাও বতাহো নাপায় আৰু গেলা দুৰ্গন্ধবিলাকহে পাব আর এইবিলাক গেলা দুর্গন্ধ এইবোর আমিয়ে করো মানুষবোরে এইখন হৈছে দক্ষিণ নলবাৰী দেখি যোৱা ব্ৰিজখন চাওক এনেকৈ গলে জোৰপুখুৰীৰ ওচৰৰ চকটোত ওলাব আৰু ইপিনে দক্ষিণ নলবাৰীটো চাইডত ইপিনে গলে বাবুপাৰা আৰু এইটো হৈছে ননাই নদী নাইকা নদী আৰু এই নাইকা নদীৰ আগত চাওক এইবোৰ চাওক কেনেকুৱা জাবৰ জোঁথৰ সেইকাৰণে বাবুৰ পৰি আছে নদীত তাত আৰু এইবোৰ কেৰি বেগে হওক থাৰ্মকলৰ বাক্স ডাক্সৰ বটল চটল এইবোৰ ওলমি আছে ফাঁচি ৰৈছে তো এইবিলাকো আমাৰ পানীটো নষ্ট কৰে পানী প্ৰদূষণ হৈ আছে লগতে পৰিৱেশটোও নষ্ট কৰে এনেকৈ ৰাতিপুৱা সময়ত খুব বেছি দেখুৱাব পৰা নাই তো ভিডিঅ'বোৰ চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰিব ভিডিঅ'বোৰ চাই কেনেকুৱা পাই কি আৰু কি কি কৰিব পাৰোঁ উন্নত এইবোৰ জনাব তো আজিকালি ভিডিঅ'টো ইমানখিনিয়ে যিমানখিনি পাৰোঁ টংলাৰ অলপ ভাল বেয়া দৃশ্যবোৰ দেখুৱালোঁ তো আশা কৰোঁ চেনেলটো ভাল পাব বুলি ভিডিঅ'বোৰ ভাল পাব বুলি